Hello everyone, welcome to SPMIS Academy. Here we are with another episode of Ahomor Gaurav Gatha, the glorious history of Assam. In our last episode, we discussed about Assam Association and Junaki era. In today's episode, we will start with the Bengal partition. So, you see, Indian National Congress form Huarpura, that means from 1885 to 1905. During this period, Indian National Congress was dominated by the leaders who had faith in constitutional methods. They wanted to bring some reforms in the British administration through the constitutional method by adopting the constitutional methods. Now, constitutional methods means methods which were allowed by the constitution, like submitting petitions, giving memorandum, holding meeting with the Britishers, getting elected to the legislative council, right? So these are the methods which were allowed by the constitution of that time, and these leaders, they were following these methods only. They were keeping themselves restricted to these methods only. And these leaders who dominated INC from 1885 to 1905 were called moderate leaders. So moderate leaders believed in the constitutional methods. But gradually, jetia lahe lahe etu dekha gol je moderate leaders bilake juntu method adopt kori ase tar pora kono labh hua nai. They were not being able to bring any substantial changes or reforms in the administration. Tetia lahe lahe Congress or kisuman leader or enekwa lagiboloi dhorile je etia hoyto a constitutional method to adopt kori pelai constitutional method to follow kori thakile nohobo. They had to change their strategy. Aru lahe lahe Congressot a notun sinta dharar leaders bilakor khonkha bahiri boloi dhorile. Itya a notun leader bilakor lagisile je constitutional method to akol adopt kori thakile nohobo. Ami Britisher againstot ba kisuman administrative reforms anibolo a constitutional methods bilakor bahirot goi pelai ami protest koribo lagibo. Now they wanted to involve the mass in this protest against the Britishers. Moderate leaders bilake mass participation support korana sile. They did not believe in the power of the mass, right? Teo luke ei juntu protest asile, ei juntu process asile, he process to juntu well educated at a group asile, at a class asile tar majote abodho rakhisile. Kintu ei notun leader bilakor lagile je no, ami okole nohoy, ei movement tu jiman manu ase sarbosadharon raijoku ami include koribo lagibo. Aru ei je notun chinta dharar ba ei notun leader bilak jun bilak sekhini komot lahe lahe emerge hobo dhorile sei leader bilakok ami kou extremist, right? So the basic difference between the moderates and the extremists are that moderate leaders, they believed in the constitutional methods, and extremists, they did not want to restrict themselves into constitutional methods only. Then moderates, they did not have faith in the power of the mass, but the extremist leaders, they had the faith in the power of the mass. They wanted to mobilize the mass against the British rule. So these extremists, they came to the mainstream politics of India after December 1903, when Lord Curzon announced partition of Bengal in East Bengal with capital at Dhaka and Bengal. Gotike heikhini khomoyor jun viceroy asile Lord Curzon, he announced partition of Bengal in 1903. 1903 teo ghoshona korile je Bengal khon partition kora hobo, Bengal divide kora hobo duta partot. Eta part hobo Eastern Bengal. Actually this province was called Eastern Bengal and Assam, jar capital hobo Dhaka, aru eta part hobo Bengal, jar logot Bihar aru Orissa include kori dia hobo, right?
না ব্ৰিটিছসকলে ক'লে যে তেওঁলোকে এইকাৰণে পাৰ্টিশ্যন কৰিব বিচাৰিছে কাৰণ বেংগল প্ৰভিন্সটো বহুত এটা ডাঙৰ প্ৰভিন্স আছিলে, ইট ৱাজ দি লাৰ্জেষ্ট প্ৰভিন্স এট দেট টাইম, এণ্ড বিকজ অফ দ্য চাইজ অফ দিছ প্ৰভিন্স দে ৱেৰ নট বিং এবল টু ৰান দ্য এডমিনিষ্ট্ৰেশ্যন ইফেক্টিভলি, চ' একৰ্ডিং টু দ্য ব্ৰিটিছাৰ্ছ দে ৱেৰ ডুইং দিছ পাৰ্টিশ্যন ফৰ এডমিনিষ্ট্ৰেটিভ কনভেনিয়েঞ্চ, ৰাইট, এডমিনিষ্টাৰ কৰাৰ সুবিধা হ'বৰ কাৰণে তেওঁলোকে এই পাৰ্টিশ্যনটো কৰিব খুজিছে বুলি তেওঁলোকে জনাইছিল। কিন্তু একচুৱেলি ব্ৰিটিছসকলৰ ইণ্টেনশ্যন বেলেগ আছিলে আৰু ইণ্ডিয়ান নেশ্যনেলিষ্ট লিডাৰসকলেও বুজিব পাৰিছিলে যে ব্ৰিটিছসকলে কিয় বেংগল পাৰ্টিশ্যন কৰিব বিচাৰিছে। একচুৱেলি ইউ চি এট দেট টাইম বেংগল ৱাজ দি নাৰ্ভ চেণ্টাৰ অৱ ইণ্ডিয়ান নেশ্যনেলিজম। যিমান ইণ্ডিয়ান নেশ্যনেলিষ্ট লিডাৰ্ছ আছিলে, যিমান নেশ্যনেলিষ্ট আইডিয়াছ আছিলে, সেইবিলাক মোষ্ট অফ দেম ইমাৰ্জড ইন বেংগল অনলি। বেংগলৰ পৰাই সেই নেশ্যনেলিজমটো স্প্ৰেড হ'ব ধৰিছিলে। বেংগল ৱাজ দি নাৰ্ভ চেণ্টাৰ অৱ নেশ্যনেলিজম এট দেট টাইম। চ' দ্য ব্ৰিটিছাৰ্ছ দে ৱেৰ ট্ৰাইং টু ডিভাইড দ্য পিপল অৱ বেংগল। বেংগল যিহেতু ইমান এটা চেণ্টাৰ হৈ পৰিছিলে, গতিকে বেংগলত তেওঁলোকে মানুহৰ মাজত এটা ডিভিজন আনি দিব বিচাৰিছিলে, ৰাইট, তেওঁলোকৰ যোনটো ডিভাইড এণ্ড ৰুল পলিচি আছিলে সেই পলিচিটো তেওঁলোকে এপ্লাই কৰিব বিচাৰিছিলে বেংগলত। এণ্ড দে ৱেৰ ট্ৰাইং টু ডিভাইড দ্য পিপল অৱ বেংগল অন দ্য বেচিছ অৱ ৰিলিজন এণ্ড অন দ্য বেচিছ অৱ লেংগুৱেজ। নাও লেট আছ হেভ এ লুক কেনেকৈ তেওঁলোকে সেই প্লেনটো কৰিছিলে। ইউ চি তেওঁলোকে দুটা প্ৰভিন্সত ডিভাইড কৰিব লৈছিলে, ৱেষ্টাৰ্ণ পাৰ্টটো বেংগল আৰু এই পাৰ্টটো ইষ্টাৰ্ণ বেংগল এণ্ড আছাম। নাও এতিয়া যদি চোৱা হয় এই যে ইষ্টাৰ্ণ বেংগল এৰিয়াটো, আজি যোনখিনি যোনটো এৰিয়া আজি বাংলাদেশৰ আণ্ডাৰত আছে, এই এৰিয়াটোত মেজৰিটি ৱেৰ মুছলিম, ৰাইট, এই এৰিয়াটোৰ মেজৰিটি অৱ দ্য পপুলেশ্যন ৱেৰ মুছলিম, মুছলিম মেজৰিটি এৰিয়া এটা ইয়াতে আছিলে। আনফালে ৱেষ্টাৰ্ণ পাৰ্টটোত য'ত বিহাৰ আৰু উৰিষ্যাও ইনক্লুড কৰি দিয়া হৈছিলে, তাতে মেজৰিটি অৱ দ্য পিপল ৱেৰ হিন্দুজ। গতিকে এই যে পাৰ্টিশ্যনটো তেওঁলোকে কৰিছিলে, দে ৱেৰ ট্ৰাইং টু ডিভাইড দ্য পিপল অন দ্য বেচিছ অৱ ৰিলিজন। ইষ্টাৰ্ণ পাৰ্টটোত মুছলিম মেজৰিটি এৰিয়া আৰু ৱেষ্টাৰ্ণ পাৰ্টটোত হিন্দু মেজৰিটি এৰিয়া। গতিকে আগতে যোনটো ইউনিটি আছিলে, ইট ৱাজ এক্সপেক্টেড কে পাৰ্টিশ্যনৰ পিছত সেই ইউনিটিটো নোহোৱা হৈ যাব। দেয়াৰ উইল বি আ হিন্দু মেজৰিটি এৰিয়া এণ্ড দেয়াৰ উইল বি আ ছেপাৰেট মুছলিম মেজৰিটি এৰিয়া। দেন দে ৱেৰ ট্ৰাইং টু ডিভাইড দ্য পিপল অন দ্য বেচিছ অৱ লেংগুৱেজ। হাউ? ইউ চি ৱেষ্টাৰ্ণ পাৰ্টত বিহাৰ উৰিষ্যা যেতিয়া সংলগ্ন কৰি দিয়া হ'ল, এই ৱেষ্টাৰ্ণ পাৰ্টটোত মেজৰিটি অৱ দ্য পিপল ৱেৰ হিন্দী স্পিকিং পিপল, ৰাইট, বিহাৰ আৰু উৰিষ্যাৰ মানুহেতো বেংগলী নকয়, গতিকে মেজৰিটি যোনটো মানুহ পপুলেশ্যন ইয়াতে হ'ব, দে উইল বি হিন্দী স্পিকিং। অন দি আদাৰ হেণ্ড ইষ্টাৰ্ণ পাৰ্টত মেজৰিটি উইল বি বেংগলী স্পিকিং পিপল। চ' অন দ্য বেচিছ অৱ লেংগুৱেজ অলছ' দে ৱেৰ ট্ৰাইং টু ডিভাইড দ্য পিপল, ৰাইট, আৰু এই কথাটো ইণ্ডিয়ান নেশ্যনেলিষ্টসকলে বুজিব পাৰিলে, যাৰ ফলত তেওঁলোকে এই এনাউন্সমেণ্টটো যেতিয়া হ'ল তাৰ পিছৰ পৰাই তেওঁলোকে প্ৰটেষ্ট আৰম্ভ কৰিছিলে, যোনটোক আমি এণ্টি পাৰ্টিশ্যন ষ্ট্ৰাগল বুলি কওঁ। নাও যোনটো ইষ্টাৰ্ণ পাৰ্টত যোনটো প্ৰভিন্স তেওঁলোকে বনাব খুজিছিলে, ডেট ৱাজ ইষ্টাৰ্ণ বেংগল এণ্ড আছাম, গতিকে অসমকো তাৰ লগত সংলগ্ন কৰি দিয়াৰ প্লেন কৰা হৈছিলে, ৰাইট। নাও লেট আছ হেভ এ লুক এট দ্য কনচাৰ্ণ অফ দি আছামিজ পিপল। অসমৰ ষ্টেটাছনো তেতিয়ালৈকে কি আছিলে সেইটো আমি এবাৰ চাই লওঁ। চ' ইউ চি ইনিচিয়েলি আছাম ৱাজ মেড এ পাৰ্ট অফ বেংগল প্ৰেচিডেঞ্চি। প্ৰথম যেতিয়া ব্ৰিটিছসকল আহিছিলে অসমলৈ, অসমলৈ অহাৰ পিছত যেতিয়া তৃতীয় ইয়াণ্ডাবু চাইন হ'ল বা তাৰ পিছত যেতিয়া লোৱাৰ আছাম এনেক্স কৰা হ'ল 1828ত, 1838ত আপাৰ আছাম এনেক্স কৰা হ'ল, সেইখিনি সময়ত আছাম ৱাজ আ পাৰ্ট অফ বেংগল প্ৰেচিডেঞ্চি। দেন দ্য আছাম টেৰিটৰী ৱাজ ফাৰ্ষ্ট ছেপাৰেটেড ফ্ৰম বেংগল ইন 1874
as the Northeast Frontier Non-Regulation Province, also known as the Assam Chief Commissionership. 1874 পৰা 1905 লৈকে অসম এটা সেপারেট প্রভিন্স আছিলে আন্ডার দ্য চিফ কমিশনার রাইট তো চিফ কমিশনারৰ আন্ডারত এটা সেপারেট প্রভিন্স কৰি ৰখা হৈছিল অসমক 1905 লৈকে কিন্তু এই 1905 যোনটো লর্ড কার্জনে যোনটো প্ল্যান কৰিছিল একৰ্ডিং টু দ্যাট প্ল্যান ইন 1905 ইট ওয়াজ ইনকর্পোরেটেড ইনটু দ্য নিউ প্রভিন্স অফ ইষ্টাৰ্ণ বেংগল এণ্ড আসাম গতিকে এই ইষ্টাৰ্ণ বেংগল এণ্ড আসাম এটা সিংগল প্ৰভিন্স কৰি দিয়া হৈছিলে ইন 1905 গতিকে এটা প্ৰভিন্স হ'ব বেংগল য'ত উৰিষ্যা আৰু বিহাৰো থাকিব আৰু আনটো প্ৰভিন্স হ'ব ইষ্টাৰ্ণ বেংগল এণ্ড আসাম নাও ইয়াৰ ফলত অসমীয়া মানুহসকলৰ কি এপ্ৰিহেনশ্যন আছিলে বা তেওঁলোকৰ কি শংকা আছিলে তাৰ বিষয়ে আমি আইডিয়া কৰিব পাৰোঁ ফ্ৰম দ্য ষ্টেটমেণ্ট ইছ্যুড বাই আসাম এছ'চিয়েশ্যন চ' লেট আছ এভাৰ লুক এট দ্য ষ্টেটমেণ্ট ইছ্যুড বাই আসাম এছ'চিয়েশ্যন ৰিগাৰ্ডিং বেংগল পাৰ্টিশ্যন নাও দে ছেইড আসাম প্ৰপাৰ উইল ছিকিউৰ অনলি আ স্মল ফ্ৰেকশ্যন অফ দ্য চিফ কমিশ্যনাৰ্ছ এটেনশ্যন হিজ ভেৰি ছিট উইল বি ৰিমুভড and the people will have to meet a keen and unequal competition of highly educated, enterprising and advantageously situated districts which they are not yet prepared for. The Assamese language will suffer and the removal of the seat of the government to a place outside Assam proper and farther away from the geographical center will necessarily make her lose the amount of care and attention which she at present received from the government. So, তেওঁলোকৰ যোনটো ভয় হৈছিলে তেওঁলোকৰ যোনটো কনচাৰ্ণ আছিলে যে অসমখন এতিয়ালৈকে চিফ কমিশ্যনাৰৰ আণ্ডাৰত আছিলে গতিকে অসমখনে চিফ কমিশ্যনাৰৰ এক্সক্লুচিভ এটেনশ্যনটো তেওঁলোকে পাই আছিলে কিন্তু এতিয়া অসম যেতিয়া ইষ্টাৰ্ণ বেংগলৰ লগত একেটা প্ৰভিন্স কৰি দিয়া হ'ব সংলগ্ন কৰি দিয়া হ'ব সেইখিনি সময়ত আৰু অসমে সেই স্পেচিয়েল কেয়াৰটো বা এক্সক্লুচিভ এটেনশ্যনটো নাপাব ৰাইট সেইখিনি সময়ত যেতিয়া চিফ কমিশ্যনাৰৰ এটেনশ্যনটো গোটেই ইষ্টাৰ্ণ বেংগল আৰু অসমৰ ওপৰত আহি যাব সেইখিনি সময়ত অসমে এতিয়ালৈকে যেনেকৈ চিফ কমিশ্যনাৰৰ এটেনশ্যনটো পাই আছিল তেনেকৈ নাপাব যাৰ ফলত অসমৰ ডেভেলপমেণ্টটো শ্ল' হৈ যাব বা হ'ব নোৱাৰিব যোনটো তেওঁলোকৰ সেইখিনি সময়ত লাগিছিলে আৰু সেইখিনি সময়ত অসমে এটা কম্পিটিশ্যন ফেচ কৰিব ফ্ৰম দি হাইলি এডুকেটেড পিপল অফ বেংগল সেইখিনি সময়ত বেংগলৰ যোনটো পপুলেশ্যন আছিলে যোনটো তাৰে মানে এটা যোনটো এডুকেটেড ক্লাছ আছিলে তাৰ লগত অসমৰ মানুহখিনিয়ে কম্পিট কৰিব নোৱাৰিব তেওঁলোকৰ যোনটো যোনবিলাক এণ্টাৰপ্ৰেনৰ্ছ আছিলে যোনবিলাক এণ্টাৰপ্ৰাইজেছ বেংগলত আছিলে তেনেকুৱা অসমত নাছিলে আৰু তেওঁলোকৰ যোনবিলাক যোনটো লোকেশ্যন আছিলে ডেট ৱাজ অলছো কনচিডাৰ্ড টু বি এডভান্টেজিয়াছ এজ কম্পেয়াৰ্ড টু আসাম গতিকে অসমৰ মানুহখিনিয়ে বেংগলৰ ইষ্টাৰ্ণ বেংগল পাৰ্টৰ মানুহখিনিৰ লগত সেই আনইকুৱেল এটা কম্পিটিশ্যনত পাৰ্টিচিপেট কৰিব নোৱাৰিব আৰু লাহে লাহে অসমখন ইগন'ৰ্ড হৈ পৰিব ৰাইট লাহে লাহে অসমখনৰ যোনটো অসমখনৰ অসমৰ ইণ্টাৰেষ্ট আছে ডেট উইল বি ইগন'ৰ্ড আসামিজ লেংগুৱেজ উইল চাফাৰ বিকজ অফ ডেট ৰাইট তো এই গোটেইবিলাকৰ কাৰণে সেইখিনি সময়ত অসমতো বেংগল পাৰ্টিশ্যনৰ এগেইনষ্টত প্ৰটেষ্ট আৰম্ভ হৈছিলে ইন আসাম চাম এডুকেটেড ইয়াং মেন লাইক অম্বিকাগিৰি ৰায়চৌধুৰী ৰক্তিম বৰা ত্ৰিগুণ বৰুৱা এণ্ড আদাৰ কেম আণ্ডাৰ দ্য স্পেল অফ এক্সট্ৰিমিজিম ফৰ চাম টাইমছ ইউ চি সেইখিনি সময়ত এক্সট্ৰিমিজিমটো সেইখিনি সময়ত বেছি পপুলাৰ হৈছিলে এক্সট্ৰিমিষ্ট লিডাৰ্ছবিলাকে মেইন ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টটো ডমিনেট কৰা আৰম্ভ কৰিছিলে আৰু সেইখিনি সময়ত অসমতো সেই এক্সট্ৰিমিজিমৰ প্ৰভাৱটো দেখা যায় আৰু অসমৰ কিছুমান এডুকেটেড ইয়াং মেন লাইক অম্বিকাগিৰি ৰায়চৌধুৰী যাক অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰী বুলি আমি জানো তেওঁক অসম কেশৰী উপাধিটো দিয়া হৈছিলে চ' সেই অম্বিকাগিৰি ৰায়চৌধুৰী ৰক্তিম বৰা ত্ৰিগুণা বৰুৱা এই লোকসকলে সেই এক্সট্ৰিমিজিমৰ আণ্ডাৰত আহি ইয়াতেও সেই প্ৰটেষ্টটো ইয়াতে চলাই নিছিলে ৰাইট
And Ambika Giri, who is believed to have contacts with some revolutionary leaders of Bengal, started a voluntary association called Seva Sangh, which is said to have developed into a terrorist one in line with the Anushilan Samiti of Dhaka. Gotike Ambika Giri Rai Choudhury kua hoy je tekhetor kisuman Bengalor revolutionary leaders or logoto contact asile aro tekhete eta association form kore juntu kua hoy Seva Sangh, right? Aro ei Seva Sangh tue apunar Dhakar Anushilan Samitiye jibhabe kam korisile, it was started or it was developed into in line with the Anushilan Samiti of Dhaka. Right, Anushilan Samiti, Borendra Kumar Ghoshe juntu bonaisile, he Anushilan Samiti jenekwa asile, tenekwa lineote a Seva Sanghatu start korisile Ambika Giri Rai Choudhuriye. So this question may be asked that who of the following leaders from Assam was associated with Seva Sangh? The answer will be Ambika Giri Rai Choudhury. Now, I hope you know the differences between moderates, extremists, and revolutionaries. Moderates are those leaders who did not believe in mass participation and who believed in the constitutional methods only, right? Teo luke mass participation or believe kora nasile, teo luke horbo hadaron raizok process to involve koriba bisora nasile, aru teo luke constitutional method adopt korie, teo luke administrative reforms anibor sesta korisile, right? Teo luke petition submit kori, memorandum submit kori, hei dhorone ba legislative council or member hoi pelai teo luke administrative reforms anibo sesta kori sile moderate leaders hokole. But extremist leaders, they had faith in mass, in the power of the mass, right? Extremist leaders hokole nijor activities ba karjokolab kebol constitution methods ba constitutional method otei restrict kori rokha nasile, teo luke mass mobilization kori bole arambo kori sile, jegai jegai meeting pati sile, aru horbo khadharan raizok teo luke jonai sile British policy bilakor kotha, and they were trying to mobilize these people against the British rule. Teo luke mass participation to uporot bisha kori sile, aru teo lukor mote okol constitutional method adopt kori kuno phol pua na jabo. Kotike extremist leaders, main difference between the moderates and the extremists is that moderates did not believe in the power of the mass, and extremist leaders, they believed in the power of the mass. Aru moderates hokole British hokolor uporot teolukor astha asile bishwas asile, teoluke bhabisile je ami jodi bhalke request koru ba ami jodi teolukor agor dangi dhoru actual issues bilak, tetia British hokoleo he issues bilak solve koribor karne kisuman administrative reforms loi ahibo. But extremist leaders, they did not have any faith in the British administration, they had only hatred for the Britishers. Teolukor Britisher uporot kunu dhoronor teolukor bishwas nasile. Now a moderate aru extremist bilakor uporio kisuman leaders asile who started adopting the violent means, underground activities junblake arambho kori sile, aru teoluko kua hoy revolutionaries jakami kranti kari buliko. So a revolutionary leaders bilake teoluke violent method teoluke adopt kori sile, right? Teoluke bhabisile ami jodi junblak unpopular British officers ase teolukok assassinate koru ba ami jodi British hokolor uporot attack koru titia hoitu British hokol Bharat eri pelai teoluk gusi jabo. So they were trying to fight against the Britishers by adopting the violent means. Teolukok ami revolutionaries bulikong. Aru ei Seva Sanghatu kua hoise it have developed into a terrorist one. Right. So you see, terrorism was not a derogatory term at that time, right? Etia jitu sensor ami terrorist to use koru kekini khomayot teneke use kora nasile. So a revolutionary organization asil buli kua hoy a Seva Sangh, which was developed in line with the Anushilan Samiti of Dhaka. Anushilan Samiti was one of the important revolutionary organizations of that time. Now Ambika Giri Rai Choudhury, he wrote a patriotic drama Bandini Bharat,
the manuscript of which was intercepted by the police in 1906. He was then kept under police vigilance for about 8 years till 1915. গতিকে অম্বিকাগিৰি ৰায়চৌধুৰীয়ে এখন দেশপ্ৰেমমূলক নাটক লিখে বন্দিনী ভাৰত, যাৰ মেনুস্ক্ৰিপ্টটো ব্ৰিটিছসকলৰ হাতত পৰে ইন 1906, আৰু তাৰ পিছতে অম্বিকাগিৰি ৰায়চৌধুৰী ৱাজ কেপ্ট আণ্ডাৰ পুলিচ ভিজিলেঞ্চ ফৰ এবাউট 8 ইয়াৰ্ছ। গতিকে সেইখিনি সময়ত ইণ্ডিয়াৰ বেংগলত যিধৰণে এই প্ৰটেষ্টটো চলি আছিলে, এই স্বদেশী মুভমেণ্টটো চলি আছিলে, অসমতো সেই মুভমেণ্টটো তেনেধৰণেই চলি আছিলে। কিন্তু 1908ৰ পৰা এই মুভমেণ্টটো ডিক্লাইন হোৱা আৰম্ভ হয়, ৰাইট? 1908ত অলমষ্ট ব্ৰিটিছসকলে এই মুভমেণ্টটো ছাপ্ৰেছ কৰে। তাৰপিছত জেগাই জেগাই আণ্ডাৰগ্ৰাউণ্ড এক্টিভিটিছবিলাক, ভায়লেণ্ট এক্টিভিটিছবিলাক চলি থাকে, কিন্তু মেইন যোনবিলাক এক্সট্ৰিমিষ্ট লিডাৰ্ছ আছিলে তেওঁলোকক ছাপ্ৰেছ কৰিবলৈ ব্ৰিটিছেছ সক্ষম হয়। তাৰ বিষয়ে আমি ইণ্ডিয়ান হিষ্ট্ৰী ডিটেইলছত পঢ়োঁ। আমি এতিয়া আৰু আমি সেই বিষয়ে ডিটেইলছত নাযাওঁ। আমি মোটামুটি আমি যোনখিনি জানো সেইখিনি সময়ৰ, যে তেওঁলোকে ডিভাইড এণ্ড ৰুল পলিচিটো এডপ্ট কৰিছিলে। মুছলিম লীগ 1906ত ফৰ্ম হ'ল। মুছলিম লীগে ক'লে যে আমি ব্ৰিটিছসকলক ছাপোৰ্ট কৰিম। দ্য মুছলিমছ ডিড নট পাৰ্টিচিপেট ইন দ্য স্বদেশী মুভমেণ্ট বিকজ দে ৱেৰ হেপী, বিকজ দে ৱেৰ গেটিং আ মুছলিম মেজৰিটি প্ৰভিন্স, ৰাইট? ইষ্টাৰ্ণ বেংগল যোনটো পাৰ্টটো আছিলে, ডেট ৱাজ আ মুছলিম মেজৰিটি এৰিয়া। চ' দে ৱেৰ হেপী উইথ বিকজ অফ দিছ পাৰ্টিশ্যনছ এণ্ড দে ডিড নট পাৰ্টিচিপেট ইন দ্য স্বদেশী মুভমেণ্ট। তাৰপিছত আমি দেখিছিলোঁ, আমি জানো যে এক্সট্ৰিমিষ্ট আৰু মডাৰেটসকলৰ মাজতো কনফ্লিক্ট হয়, আৰু 1907ত চুৰাটত যোনটো ছেশ্যন হয় কংগ্ৰেছৰ, তাতে এই এক্সট্ৰিমিষ্ট আৰু মডাৰেটসকলৰ মাজত যোনটো কনফ্লিক্ট হয়, তাৰ ফলত এক্সট্ৰিমিষ্ট লিডাৰ্ছসকলক আই এন চিৰ পৰা উলিয়াই দিয়া হয়, এক্সপেল কৰি দিয়া হয়, ৰাইট? হুইচ ইজ নোন এজ সুৰত স্প্লিট। তো এই ইনচিডেণ্টবিলাকৰ কাৰণেও লাহে লাহে এই মুভমেণ্টটো ডিক্লাইন হ'বলৈ ধৰে, আৰু 1908ত মোটামুটি বাল গংগাধৰ তিলকক 6 বছৰৰ কাৰণে কাৰাদণ্ড দি দিয়া হয়, জেল পঠিয়াই দিয়া হয়। তাৰপিছতে অৰবিন্দ ঘোষ, বিপিন চন্দ্ৰপাল, দে টুক ৰিটায়াৰমেণ্ট ফ্ৰম এক্টিভ পলিটিক্স। তো এইধৰণে এক্সট্ৰিমিষ্ট লিডাৰ্ছবিলাকক যেতিয়া ছাপ্ৰেছ কৰি দিয়া হয়, এই মুভমেণ্টটো ডিক্লাইন হ'বলৈ ধৰে, যদিও জেগাই জেগাই ভায়লেণ্ট এক্টিভিটিছবিলাক চলি থাকে। দেন দ্য বেংগল পাৰ্টিশ্যন ৱাজ এনাল্ড ইন 1911ত বেংগল ৱাজ ৰিইউনাইটেড। যোনটো এই পাৰ্টিশ্যন কৰা হৈছিলে 1905ত, সেইটো ৰিভাৰ্ছ কৰি পেলাই বেংগলখনক আকৌ এক কৰি দিয়া হয় ইন 1911। ইন 1912 আসাম গট এ প্ৰভিঞ্চিয়েল কাউন্সিল অফ ইটছ ওন। গতিকে 1911ত বেংগল ৱাজ ৰিইউনাইটেড, বিহাৰ, উৰিষ্যা আৰু অসমক বেংগলৰ পৰা ছেপাৰেট কৰি দিয়া হয় তেতিয়া। নাও দ্য ৰিষ্টৰেশ্যন অফ দ্য ষ্টেটাছ কো ৱাজ এ ৱেলকাম ৰিলিফ টু দ্য ডাইভাৰ্ছ ছেকশ্যনছ অফ দি আসামিজ ইণ্টেলিজেঞ্চিয়া। But the leading intelligentsia of the Surma Valley, particularly those of Sylhet, considered that a deep injury and a deep wound had been inflicted on the Bengali-speaking population by taking them to Assam. Ohomok jetia ako eta separate province kori diya hol, ohomor maximum manuhe he decision to support korile, he decision to swagatam jonale. Kintu চুৰমা ভেলীৰ মানুহবিলাক বা ছিলেট এৰিয়াৰ মানুহবিলাকে এইটো ভাল পোৱা নাছিলে, কাৰণ এই চুৰমা ভেলী আৰু পাৰ্টিকুলাৰলি এই ছিলেট এৰিয়াটোত মেজৰিটি অফ দ্য পিপল ৱেৰ বেংগলী স্পিকিং। গতিকে তেওঁলোকে ভাল পোৱা নাছিলে যেতিয়া এই এৰিয়াটো অসমৰ লগত একেলগ কৰি দিয়া হ'ল। ইয়াৰ আগলৈকে তেওঁলোক ইষ্টাৰ্ণ বেংগলৰ লগত তেওঁলোকক সংলগ্ন কৰি দিয়া হৈছিলে, চ' তাতে তেওঁলোকৰ কোনো প্ৰব্লেম নাছিলে। কিন্তু এই ছেপাৰেট প্ৰভিঞ্চ যেতিয়া কৰিলে অসমক, আৰু তাৰ লগতে যেতিয়া ছিলেট এৰিয়াটো অসমৰ লগত একেটা প্ৰভিঞ্চত লৈ আহিলে, তেতিয়া ছিলেটৰ মানুহবিলাকে সেই বস্তুটোৰ, সেই ষ্টেপটো তেওঁলোকে ভাল পোৱা নাছিলে, আৰু তেওঁলোকে প্ৰটেষ্ট কৰি গৈছিলে। কিন্তু ব্ৰিটিছাৰ্ছে এই প্ৰটেষ্টটোতো কোনো ধৰণৰ তেওঁলোকে ইণ্টাৰেষ্ট নেদেখুৱালে বা তাতে কোনো গুৰুত্ব তেওঁলোকে নিদিলে। পিছত আমি জানো যে যেতিয়া ইণ্ডিপেণ্ডেঞ্চৰ সময়ত যেতিয়া পাৰ্টিশ্যন হ'ল, তেতিয়া এই ছিলেট এৰিয়াটো আৰু অসমৰ লগত নাথাকিল। ছিলেট এৰিয়াটো তেতিয়া ইষ্ট পাকিস্তানৰ লগত এনেক্স হৈ যায় বা মাৰ্জ হৈ গৈছিলে, ৰাইট? কিন্তু
1912 যেতিয়া আসাম প্রভিন্সটো বনোৱা হৈছিল তেতিয়া এই সিলেট এৰিয়াটো অসম প্রভিন্সৰ লগতেই আছিল। সো দ্যাট ওয়াজ এবাউট দি স্বদেশী মুভমেন্ট। নাও স্বদেশী মুভমেন্টৰ পিছত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে কোনো ধৰণৰ মাছ মুভমেণ্ট আৰম্ভ নকৰে কিছু বছৰলৈকে। আকৌ সেই এক্টিভ পলিটিক্স টু এক্টিভ মুভমেণ্টছবিলাক ষ্টাৰ্ট হয় গান্ধীজী ইণ্ডিয়া অহাৰ পিছত, ৰাইট? গান্ধীজী ৰিচড ইণ্ডিয়া ইন 1915, 9 জানুৱাৰীত তেখেত বোম্বে আহি পাইছিলে আৰু সেইকাৰণেই আমি সেইটো NRI ডে হিচাপে আমি সেইটো চেলিব্ৰেট কৰোঁ বা অবজাৰ্ভ কৰোঁ, ৰাইট? 9 জানুৱাৰীৰ দিনটো। তো 1915ত গান্ধী আহি পোৱাৰ পিছত লাহে লাহে মহাত্মা গান্ধীয়ে যেতিয়া এক্টিভ পলিটিক্সত পাৰ্টিচিপেট কৰা আৰম্ভ কৰে তাৰ পিছত আকৌ ইণ্ডিয়াত নেশ্যনেল মুভমেণ্টটো এটা নতুন ডিৰেকশ্যনত আকৌ আৰম্ভ হয়। চ' আফটাৰ স্বদেশী মুভমেণ্ট দ্য নেক্সট মুভমেণ্ট ডেট উই উইল ডিছকাছ হিয়াৰ ইজ দ্য নন কোঅপাৰেশ্যন মুভমেণ্ট। আৰু এই নন কোঅপাৰেশ্যন মুভমেণ্টৰ গোটেই ইণ্ডিয়াত কি কি হৈছিল সেইটো যিহেতু আমি ইণ্ডিয়ান হিষ্ট্ৰীত পঢ়োঁ, গতিকে এই এপিছডটোত, এই ছিৰিজটোত আমি ইণ্ডিয়াত গোটেই মুভমেণ্টটোত কি কি হৈছিলে তাৰ ওপৰত আলোচনা নকৰি অসমত ইয়াৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছিলে সেই বিষয়েহে আলোচনা কৰিম, ৰাইট? নাও যদি আমি বেকগ্ৰাউণ্ডটো চাওঁ যে গান্ধীজী যেতিয়া 1915ত আহিলে গান্ধীজীয়ে এবছৰ ক'লে যে কোনো এক্টিভ পলিটিক্সত পাৰ্টিচিপেট নকৰে। হি ৱেণ্ট ফৰ এন অল ইণ্ডিয়া টুৰ। তাৰপিছতে তেখেতে 1917ত চম্পাৰণ সত্যাগ্ৰহ আৰম্ভ কৰিলে, খেড়া সত্যাগ্ৰহ হ'ল, আহমেদাবাদ মিল ষ্ট্ৰাইক হ'ল। তো সেই যোনবিলাক সত্যাগ্ৰহ আছিলে দোজ সত্যাগ্ৰহ ৱেৰ নট অল ইণ্ডিয়া সত্যাগ্ৰহ। গান্ধীজীয়ে অল ইণ্ডিয়া সত্যাগ্ৰহ আৰম্ভ কৰিছিলে এগেইনষ্ট দ্য ৰলট এক্ট ইন 1919। কিন্তু সেই অল ইণ্ডিয়া সত্যাগ্ৰহটো, ৰলট সত্যাগ্ৰহটো চলি থকাৰ সময়তেই জালিয়ানৱালাবাগৰ ঘটনা সংঘটিত হয়, ৰাইট? জালিয়ানৱালাবাগত আমি জানো যে দেয়াৰ ৱাজ অ পিচফুল এছেম্বলি অফ পিপল, যেতিয়া ব্ৰিটিছসকলৰ জেনেৰেল ডায়াৰ আহি পেলাই ফায়াৰ কৰা আৰম্ভ কৰে, অ'পেন ফায়াৰ কৰা আৰম্ভ কৰে সেই মানুহবিলাকৰ ওপৰত, য'ত বহু সংখ্যক মানুহে প্ৰাণ হেৰুৱাবলগীয়া হয়। চ' চুন এগেইনষ্ট জালিয়ানৱালাবাগ মাছাকাৰ এণ্ড আণ্ডাৰ দি ইনফ্লুৱেঞ্চ অফ গান্ধীজী আসাম স মোবিলাইজেশ্যন অফ ইউথ ফৰ হিন্দু মুছলিম ইউনিটি। স্লোলি ইউথ অফ আসাম অলসো পার্টিসিপেটেড ইন খিলাফত নন কোঅপারেশন মুভমেন্ট। সো ইউ সি ইয়ার আগলৈকে 1906ত যেতিয়া মুসলিম লীগ ফর্ম করা হয় তেতিয়া মুসলিম লীগে কয় যে দে উইল রিমেইন লয়েল টু দ্য ব্রিটিশার্স। এজ আই হ্যাভ অলরেডি সেইড দ্যাট দে ওয়ার হ্যাপি উইথ দ্য পার্টিশন বিকজ দে ওয়ার গেটিং এ মুসলিম মেজরিটি প্রভিন্স। সেকেন্ডলি 1909ত মৰ্লি মিণ্টো ৰিফৰ্মছ আহে। আই হোপ ইউ হেভ ষ্টাডিড এবাউট মৰ্লি মিণ্টো ৰিফৰ্মছ ইন ইণ্ডিয়ান হিষ্ট্ৰী, য'ত মুছলিমসকলক এটা ছেপাৰেট ইলেক্টৰেট দিয়া হয়, তেওঁলোকৰ কাৰণে ছিট ৰিজাৰ্ভ ৰখা হয় লেজিছলেটিভ কাউন্সিলত আৰু তেওঁলোকৰ কাৰণে এটা ছেপাৰেট ইলেক্টৰেট দিয়া হয়। চ' বেচিকেলি মুছলিমছ ৱেৰ হেপী উইথ দ্য ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন বিকজ দে ৱেৰ গেটিং চাৰ্টেইন প্ৰিভিলেজেছ ফ্ৰম দ্য ব্ৰিটিছাৰ্ছ। কিন্তু যেতিয়া বেংগল পাৰ্টিশ্যনৰ ডিচিশ্যনটো সেইটো পুনৰ ৰিভাৰ্ছ কৰি দিয়া হয় এণ্ড বেংগল ৱাজ ৰিইউনাইটেড, দ্য মুছলিম পিপল দে ফেল্ড চিটেড। তেওঁলোকৰ লাগিলে তেওঁলোকে কিয় ব্ৰিটিছক সহায় কৰিছিলে বা তেওঁলোকে কিয় স্বদেশী মুভমেণ্টত পাৰ্টিচিপেট কৰা নাছিলে, বিকজ তেওঁলোকে ভাবিছিলে যে ব্ৰিটিছসকলে মুছলিম মেজৰিটি প্ৰভিন্স এটা ক্ৰিয়েট কৰি পেলাই মুছলিমসকলৰ যোনটো ইণ্টাৰেষ্ট আছিলে সেইটো প্ৰটেক্ট কৰিব বিচাৰিছিলে। কিন্তু যেতিয়া বেংগলখন ৰিইউনাইট কৰি দিয়া হ'ল, আকৌ একেলগ কৰি দিয়া হ'ল, তেতিয়া মুছলিম লীগৰ বা মুছলিমসকলৰ সেইখিনি এৰিয়াৰ তেওঁলোকৰ লাগিলে যে তেওঁলোকৰ লগত বিশ্বাসঘাতকতা কৰিলে ব্ৰিটিছে। এগেইন মুছলিমসকলৰ আৰু এটা তেওঁলোকৰ গ্ৰিভেঞ্চ আছিলে এগেইনষ্ট দ্য ব্ৰিটিছাৰ্ছ, যে ৱৰ্ল্ড ৱাৰ ৱানৰ পিছত ব্ৰিটিছসকলে তুৰ্কীৰ যোন কেলিফ আছিলে, খালিফা যোন আছিলে, তেওঁৰ পাৱাৰটো বহুত ৰিডিউচ কৰি দিয়ে। ইনফেক্ট কেলিফৰ পজিশ্যনটোৱেই তেখেতসকলে নোহোৱা কৰি দিব বিচাৰিছিলে। এণ্ড এজ বি ন' কি দিছ কেলিফ ইজ কনচিডাৰ্ড টু বি দ্য ছ'ল মনাৰ্ক অফ অল দ্য মুছলিম কিংডমছ অল অভাৰ দ্য ৱৰ্ল্ড। কেলিফৰ এটা বহুত হাই পজিশ্যন আছিলে, হি ৱাজ কনচিডাৰ্ড টু বি দ্য ৰিপ্ৰেজেণ্টেটিভ অফ আল্লাহ। চ' কেলিফৰ পাৱাৰটো যেতিয়া ৱৰ্ল্ড ৱাৰ ৱানৰ পিছত
রিডিউস করে দিয়া হল, তেতিয়া এই মুসলিম পপুলেশন অ্যারাউন্ড দ্য ওয়ার্ল্ড দে স্টার্টেড প্রটেস্টিং এগেইনস্ট দ্য ব্রিটিশার্স, রাইট? আর ইন্ডিয়াতো তেতিয়া এই ব্রিটিশসকলের এই একশনটোর এগেইনস্টত, তেওঁলোকে ক্যালিফর এগেইনস্টত যোনটো একশন লৈছিলে বা ক্যালিফর পাওয়ারটো যোনটো কম করে দিব বিচাৰিছিলে, তার এগেইনস্টত খিলাফত মুভমেন্ট ইন্ডিয়াতো আরম্ভ হয়। আর গান্ধীজির কথা মতে ইন্ডিয়ান ন্যাশনাল কংগ্রেসে এই খিলাফত মুভমেন্টটো সাপোর্ট করে। গতি আইএনসিয়ে নন কোঅপারেশন মুভমেন্ট আরম্ভ করে, আর আলী ব্রাদার্সে খিলাফত মুভমেন্টটো আরম্ভ করে। আর এই দুইটা মুভমেন্ট একখিনি সময়তে আরম্ভ হয়, গতি এই মুভমেন্টটুক আমি খিলাফত নন কোঅপারেশন মুভমেন্ট বলে কোম। 1916ত ইন্ডিয়ান ন্যাশনাল কংগ্রেস আর মুসলিম লীগর মাজতো একটা প্যাক সাইন হয়, উইচ ইজ নোন এজ লখনৌ প্যাক্ট, রাইট? গতি এই যে নন কোঅপারেশন মুভমেন্টটো হয়েছিল, এই মুভমেন্টত আমি হিন্দু মুসলিম ইউনিটিটো দেখিবলে পাঁ, রাইট? সো উইথ দিস নন কোঅপারেশন মুভমেন্ট আসাম অলসো গট ওয়েলডেড ইন টু দি ইন্ডিয়ান ন্যাশনাল মুভমেন্ট। First time Assamese people saw resonance between situation in Assam and rest of India. Pratham baror karone Ahomor manukinir feel hoy je teoluke je tu situation face kori asile, teoluke okole ke situation tu face kori thaka nai, Bharator bibhinno jegar an an jegar manu hokoleo same situation tu face kori asile. All were suffering because of exploitative economic policies of Britishers. Thus, by participating in Indian National Movement, Assam became inseparable part of India. Yar agoloike, Assam was secluded, right? Ohomor manukini nijoke baki India, mainland India manukini logot teoluke nijoke identify koribo porana sile, teolukor lagisile je teolukor interest to beleg hoy ba baki India an an jegar manubilakor interest to beleg hoy. কিন্তু এতিয়া দেখিলে যে ব্রিটিশৰ যোনবিলাক এক্সপ্লয়েটেটিভ পলিচিজ আছিলে, সেই পলিচিবিলাকৰ কাৰণে অসমৰ মানুহবিলাকে যি প্ৰব্লেম ফেচ কৰি আছে, গোটেই ইণ্ডিয়াৰ মানুহবিলাকেও ছেম প্ৰব্লেম ফেচ কৰি আছে। সো দেয়াৰ ৱাজ এ ৰিজনেন্স বিটুইন দ্য চিটুৱেশ্যন ইন আসাম এণ্ড ৰেষ্ট অফ ইণ্ডিয়া। গতিকে অসমেও এই নন কোঅপাৰেশ্যন মুভমেণ্টটোত পাৰ্টিচিপেট কৰিলে, তাৰ লগে লগে ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টত অসমেও এটা এক্টিভ ৰোল প্লে কৰা আৰম্ভ কৰিলে। এণ্ড এনে ধরনে দিস বাই পার্টিসিপেটিং ইন ইন্ডিয়ান ন্যাশনাল মুভমেন্ট আসাম বিকেম ইনসেপারেবল পার্ট অফ ইন্ডিয়া। সো ইউ সি, আমি জানো যে দিস নেশন, ইন্ডিয়ান নেশন ইজ নট ফর্মড অন দ্য বেসিস অফ এনি পার্টিকুলার রিলিজন, ল্যাঙ্গুয়েজ, কালচার এটসেট্রা, রাইট? ইন্ডিয়াত বেলেগ বেলেগ ধরনের রিলিজন ফলো করা হয়, বহুত ধরনের ল্যাঙ্গুয়েজ কোয়া হয়। দিস নেশন ইজ বেসড অন দ্য স্ট্রাগল, রাইট? যোনটো আমি ব্রিটিশৰ এগেইনষ্টত এই যে ইন্ডিয়ান নেশ্যনটো ফর্ম হৈছে, ইট ওয়াজ বেসড অন দ্য স্ট্রাগল এগেইনষ্ট দ্য ব্রিটিশার্স। আমি সকলোৱে মিলি একেলগে ব্রিটিশৰ এগেইনষ্টত স্ট্রাগল কৰিছো, আৰু এণ্ড দ্যাট ওয়াজ দ্য বেসিস অফ আৱাৰ ইউনিটি, যাৰ ফলত এই ইন্ডিয়ান নেশ্যনটো ফর্ম হৈছিলে। তাৰ আগতে ইন্ডিয়া এখন নেশ্যন নাছিলে, সেইকাৰণে বহুত লিডাৰ্ছে ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টৰ সময়ত কয় যে, ইণ্ডিয়াৰ কথা কয় যে নেশ্যন ইন দ্য মেকিং, ইণ্ডিয়া এখন নেশ্যন হ'ব গৈ আছিলে সেইখিনি সময়ত, ৰাইট? আৰু এইখিনি সময়ত অসমেও যেতিয়া দেখিলে যে অসমৰ যোনটো চিটুৱেশ্যন দেট ইজ নট ডিফাৰেণ্ট ফ্ৰম দ্য চিটুৱেশ্যন ইন আদাৰ পাৰ্টছ অফ ইণ্ডিয়া, তেতিয়া তেওঁলোকৰ লাগিলে যে আমি সকলো এক হয়, আমি সকলোৱে ব্ৰিটিছৰ এগেইনষ্টত একেলগে যুঁজ দিব লাগিব। এণ্ড দেট ইজ দ্য বেচিছ অফ দ্য ইণ্ডিয়ান নেশ্যন, যাৰ ফলত ইণ্ডিয়া ইউনাইটেড হ'ল, ইণ্ডিয়া এখন নেশ্যন হ'ল, ৰাইট? সো দেট ইজ দ্য চিগনিফিকেন্স অফ দিছ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট। ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টে ইণ্ডিয়াক, সেইকাৰণে আমি ইয়াক ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট বুলি কওঁ, কাৰণ ইণ্ডিয়া নেশ্যনটো ফৰ্ম হ'ল বিকজ অফ দিছ কমন ষ্ট্ৰাগল এগেইনষ্ট দ্য ব্ৰিটিছ ৰুল। নাও দি আসাম এসোসিয়েশন হেল্ড ডিস্ট্রিক্ট লেভেল মিটিংস এট নগাঁও, শিবসাগর, যোরহাট, ডিব্রুগড় থ্রু আউট অক্টোবর 1920 এন্ড ডিসকাস দি নন কোঅপারেশন ইস্যুস, রাইট? সেইখিনি সময়ত আসাম এসোসিয়েশনে আসিলে, আসাম এসোসিয়েশনে বেলেগ বেলেগ জায়গাত তেওঁলোকে মিটিং পাতিলে। নবীন চন্দ্র বৰদলৈ, দ্য জেনেৰেল ছেক্রেটারি অফ আসাম এসোসিয়েশন,
C.N. Sharma and Torun Ram Phukan moved from one corner of the province to the other to mobilize public opinion. গতিকে নবীন চন্দ্ৰ বৰদলৈ, তৰুণ ৰাম ফুকন, চি এন শৰ্মা তেখেতসকলে গোটেই অসমখনৰ ইটো মূৰৰ পৰা সিটো মূৰলৈ গৈ মানুহসকলক সজাগ কৰিলে। ৰাইট, অলমষ্ট অল দ্য ডিষ্ট্ৰিক্ট লেভেল এছ'চিয়েশ্যনছ টুক ডিচিশ্যন টু বয়কট কাউন্সিল ইলেকশ্যনছ এণ্ড ৰেইজড অবজেকশ্যন টু টেক টাইটেলছ অনাৰ এণ্ড অনাৰেৰী পোষ্ট ফ্ৰম ব্ৰিটিছ গভৰ্ণমেণ্ট। তো সেইখিনি সময়ত অল ইণ্ডিয়াত যোনটো প্ৰগ্ৰেম কৰা হৈছিলে, কেনেকৈ নন কপাৰেশ্যন মুভমেণ্টটো আগবঢ়াই লৈ যোৱা হ'ব, সেই প্ৰগ্ৰেমটো অসমতো ফ'ল' কৰা হৈছিলে। ইন অগষ্ট 1921 গান্ধীজী ভিজিটেড আসাম টু প্ৰম'ট নন কপাৰেশ্যন মুভমেণ্ট। হি দেন ছেট আপ আসাম প্ৰদেশ কংগ্ৰেছ কমিটি অৰ আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটি। দ্য পাৰ্টিচিপেশ্যন অফ আসাম ইন নন কপাৰেশ্যন মুভমেণ্ট ৱাজ এট ইটছ পিক ইন 1921। Top leaders of Assam like Nobin Chandra Bordoloi, C.N. Sharma and Torun Ram Phukan were arrested on 30th November 1921. Gotike 1921 Gandhiji visited Assam aru tar pisote Ohomot Pradeshik Congress Committee sthapon kara hoy. Assam Pradesh Congress Committee was set up in Assam aru tar pisot Assam Association e juntu role play kori asile সেই ৰোলটো আসাম প্ৰদেশ কংগ্ৰেছ কমিটি বা আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটিয়ে সেই ৰোলটো প্লে' কৰা আৰম্ভ কৰে। আৰু অসমৰ যোনবিলাক টপ লিডাৰ্ছ আছিলে সেই লিডাৰসকলক 1921 নৱেম্বৰ মাহত এৰেষ্ট কৰি লোৱা হয়। কিন্তু এই মুভমেণ্টটো যেতিয়া চলি আছিলে, ৱেন দিজ পিপল দেৰ ৱাজ মাছ পাৰ্টিচিপেশ্যন ইন দিছ মুভমেণ্ট আৰু এই মুভমেণ্টটো বহুত মানে স্প্ৰেড হ'বলৈ ধৰিছিলে সেইখিনি সময়তে, ইন 1922 আফটাৰ দি চৌৰি চৌৰা ৰায়টছ ইন উত্তৰ প্ৰদেশ, মহাত্মা গান্ধী কল্ড অফ দ্য মুভমেণ্ট। চৌৰি চৌৰাত যেতিয়া এটা ভায়লেণ্ট ইঞ্চিডেণ্ট হৈ যায়, তাৰপিছত মহাত্মা গান্ধীয়ে নন কপাৰেশ্যন মুভমেণ্টটো উইথড্ৰ কৰি লয়, যাৰ বিষয়ে আমি ইণ্ডিয়ান হিষ্ট্ৰীত ডিটেইলছত পঢ়োঁ। তাৰ পিছৰে পৰা যেতিয়া গান্ধীয়ে নন কপাৰেশ্যন মুভমেণ্টটো উইথড্ৰ কৰি ল'লে, চিন্স দেন দ্য লিডাৰ্ছ অফ আসাম বিগেন টু ষ্ট্ৰেছ অন দি কনষ্ট্ৰাকটিভ প্ৰগ্ৰেমছ ছাচ এজ হিন্দু মুছলিম ইউনিটি, স্পিনিং অফ য়াৰ্নছ এণ্ড উইভিং অফ খদ্দৰ বিং প্ৰচিকিউটেড উইথড্ৰৱেল। গতিকে গান্ধীয়ে যেতিয়া নন কপাৰেশ্যন মুভমেণ্টটো উইথড্ৰ কৰি ল'লে, তেতিয়া ইণ্ডিয়াৰ লগতে অসমতো যোন লিডাৰবিলাক আছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ, তেওঁলোকে নিজৰ কনষ্ট্ৰাকটিভ প্ৰগ্ৰেমটো চলাই যায়। ইউ চি, নন কপাৰেশ্যন মুভমেণ্টৰ প্ৰগ্ৰেম দুটা ভাগত আমি ডিভাইড কৰিব পাৰোঁ, ৰাইট? কিছুমান আছিলে যোনবিলাক নেগেটিভ প্ৰগ্ৰেম, নেগেটিভ প্ৰগ্ৰেম ইন দ্য চেন্স নেগেটিভ ইন দ্য কনটেশ্যন, দেয়াৰ কনটেশ্যন ৱাজ নেগেটিভ, মানে তেওঁলোকে কি কি নকৰে। ফৰ এক্সাম্পল, তেওঁলোকে ব্ৰিটিছ প্ৰডাক্ট ইউজ নকৰে, তেওঁলোকে ব্ৰিটিছ যোনবিলাক গভৰ্ণমেণ্ট অফিচাৰ্ছ আছিলে সেইবিলাক এটেণ্ড নকৰে, তেওঁলোকে কোনো ধৰণৰ টাইটেলছ বা অনাৰৰী পোষ্ট একচেপ্ট নকৰে, ৰাইট? চ' দিজ ৱেৰ চাম অফ দ্য নেগেটিভ প্ৰগ্ৰেমছ। দেন দেয়াৰ ৱেৰ চাম পজিটিভ প্ৰগ্ৰেমছ অৰ উইচ কেন বি কল্ড কনষ্ট্ৰাকটিভ প্ৰগ্ৰেমছ, দেট দ্য লিডাৰ্ছ উইল ৱৰ্ক ফৰ হিন্দু মুছলিম ইউনিটি, দে উইল ৱৰ্ক ফৰ দি আপলিফ্টমেণ্ট অফ দ্য ডিপ্ৰেছড ক্লাছ, ৰাইট? দে উইল ট্ৰাই টু ইৰেডিকেট আনটাচেবিলিটি, ৰাইট? They will work for women empowerment. So these are some of the constructive programs of the non-cooperation movement. Aru non-cooperation movement to withdraw korar pisot ei leader sokole constructive program to solai thakile aru ohomotu india jeneke indian national congress or leader sokole constructive program to solai gol ohomotu teneke jumlak leader asile teoluke non-cooperation movement to withdraw huar pisot ei constructive program to solai নিবলৈ ধৰিলে, ৰাইট? চ' ডেট ৱাজ এবাউট দি নন কপাৰেশ্যন মুভমেণ্ট ইন আসাম। চ' ইয়াৰ পিছত কি হ'ল তাৰ বিষয়ে আমি আমাৰ নেক্সট এপিছ'ডত আলোচনা কৰিম। চ' ডেট ইজ অল ফৰ টুডে, থেংক ইউ।